নমস্কাৰ ভিলেজ বয় কুকিং হাব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মাংসখিনি ৰান্ধিবৰ বাবে মই আলু টুকুৰা টুকুৰিকৈ কাটি লৈছোঁ, বিলাহী অলপ কাটি লৈছোঁ, পিঁয়াজো অলপ কাটি লৈছোঁ, আদা নহৰু সেইখিনি পেষ্ট কৰি লৈছোঁ আৰু কেইটামান শুকান জলকীয়া আৰু কেইটামান কেঁচা জলকীয়া লৈছোঁ। মই মাংসখিনি ভালদৰে ধুই পখালি এটা বাচনত লৈ লৈছোঁ আৰু ইয়াতে এতিয়া মই মেৰিনেট কৰিম। প্ৰথমে মই ইয়াতে নহৰুখিনি দি দিছোঁ, যিখিনি পেষ্ট কৰা আছিল নহৰু সেইখিনি দি দিছোঁ। তাৰ পাছতে মই ইয়াতে আদা পেষ্টখিনি দি দিছোঁ। তাৰ পাছত মই ইয়াত পিঁয়াজখিনি দি দিছোঁ, কটা যিখিনি পিঁয়াজ আছিলে সেইখিনি দি দিছোঁ। তাৰ পাছতে মই ইয়াতে দিছোঁ অলপমান ধনিয়া পাউডাৰ গুড়ি, ইয়াতে দিছোঁ মই জিৰা পাউডাৰ। তাৰ পাছত মই ইয়াতে দিছোঁ অলপমান কাশ্মীৰ মিৰ্চ পাউডাৰ, অকণমান কালাৰ হ'বৰ বাবে দিছোঁ। তাৰ পাছত মই ইয়াতে দিছোঁ জালুক গুড়ি, জালুকটো অলপমান সৰহকৈ দিছোঁ আৰু তাতে ইয়াৰ পাছত মই নিমখটো এড কৰি দিছোঁ। তাৰপাছত মই ইয়াতে এতিয়া দিব লাগিব হালধি দি দিছোঁ আৰু ইয়াৰ পাছতে মই ইয়াতে অলপমান সৰিয়হৰ তেল দি দিছোঁ। তাৰপাছত মই এইখিনি ভালদৰে এতিয়া মিক্সিং কৰি লওঁ। মোৰ চিকেনখিনি মেৰিনেট কৰা হৈ গৈছে। এতিয়া মই ইয়াতে আধা ঘণ্টামান ঢাকনি লগাই ৰাখি থ'ম। এতিয়া মই মাংসত দিয়া আলুখিনি অলপমান হাফ ফ্ৰাই কৰি লওঁ, যাতে মাংসত আলুখিনি ভাগি নাযায়। ফ্ৰাই কৰিবৰ বাবে মই আলুখিনিৰ লগত অলপমান নিমখ আৰু হালধি দি দিছোঁ। এতিয়া মই আলুখিনি ফ্ৰাই কৰি লওঁ। মোৰ আলুখিনি ভজা প্ৰায় হৈ গৈছে। এতিয়া মই সেইখিনি তেলকে ইউজ কৰিম মাংসখিনি ভাজিবৰ বাবে, বেলেগ তেল আৰু নলওঁ। ইয়াতে মই এতিয়া প্ৰথমে পিঁয়াজখিনি দি দিছোঁ, যিখিনি কটা পিঁয়াজ আছিলে। পিঁয়াজখিনি অলপমান ব্ৰাউন হোৱাৰ পাছতে মই ইয়াতে শুকান জলকীয়াকেইটা দি দিছোঁ আৰু কেঁচা জলকীয়াকেইটাও লগতে দি দিছোঁ। ইয়াৰ পাছতে আমি যি আদা পেষ্ট আৰু নহৰু পেষ্টখিনি আছিল সেইখিনি ইয়াতে দি দিছোঁ। এতিয়া মই এইখিনি ভালদৰে লৰাই দিওঁ। যেতিয়ালৈকে পিঁয়াজে পানীটো এৰি নিদিয়ে মই তেতিয়ালৈকে লৰাব লাগিব, তেতিয়াহে অলপ মাংসটো টেষ্টি হ'ব। এয়া এতিয়া মই ইয়াতে মাংসখিনি এড কৰিব পাৰিম। মাংসখিনি দি লওঁ। যিখিনি কটা বিলাহী আছিল সেইখিনি মই মাংসখিনিৰ ওপৰতে এতিয়াই দি দিছোঁ। সোৱাদ অনুসৰি অলপমান নিমখ দি দিছোঁ। অলপ হালধি ইউজ কৰিছোঁ। হালধিখিনি দিয়াৰ পাছতে মই এইখিনি মাংসখিনি প্ৰায় 20 মিনিটমান এনেদৰে ভাজি থাকিম। আচলতে ব্ৰইলাৰ মাংসটো কোমল হয়, ইয়াক যিমানে তেলত ভাজিব পৰা হয় সিমানে ইয়াৰ সোৱাদটো বেলেগ হৈ উঠে। আপোনালোকেও বহু সময় এই মাংসখিনি এনেদৰে ভাজিব। এয়া চাওক, মই অলপমান ঢাকি দিলোঁ। ঢাকাৰ পাছত বেছি সময় ঢকা নাই, 5 মিনিটমান সময় ঢাকিছোঁ, কাৰণ তলত লাগি যোৱাৰো সম্ভাৱনা থাকে, সেয়ে বেছি সময় ঢাকিবও নোৱাৰি। তাৰপিছত আপোনালোকে ভালদৰে ইয়াক লৰাই থাকক। এয়া চাওক, মোৰ মাংসটোৰ অলৰেডি কালাৰ আহিব ধৰিছে। মই কালাৰ অহাৰ পাছতে ইয়াত আলুখিনি এড কৰি দিছোঁ, যিহেতু মোৰ মাংসখিনি ভজা অলৰেডি হৈয়ে গৈছে। আলুখিনি দি দিয়াৰ পিছত আকৌ মই এইখিনি ভালদৰে মাংসখিনিৰ লগত আলুখিনি মিক্স কৰি দিছোঁ।
এতিয়া মই যিহেতু গ্ৰেভি বনাম, ইয়াতে অলপমান কুহুমীয়া গৰম পানী মিক্স কৰিছোঁ। প্ৰয়োজন অনুসৰি ল'ব, যাতে আপোনালোকে গম পাবই যিহেতু পানীটো কিমান দিলে একচুৱেলি গ্ৰেভি হৈ উঠিব, সেইখিনি আপোনালোকে আন্দাজি গম পাই যাবগৈ ৰান্ধাৰ সময়ত। সেইটো আপোনাৰ অনুযায়ী দিব, আপোনাৰ কিমানটো গ্ৰেভি পচন্দ কৰে। খালি বেছি পানী নিদিব, কাৰণ বেছি পানী দিলে ইয়াৰ সোৱাদটো বেলেগ এটাই হৈ উঠিব, ভাল নালাগিব। তাৰপাছতে মই পানী দিয়াৰ পাছতে ইয়াত অলপমান জালুকৰ গুড়ি আৰু জিৰা, ধনিয়া পাউডাৰ আৰু কাশ্মীৰ মিৰ্চ অলপ ওপৰত দি দিছোঁ। তাৰপিছতে মই এইখিনি অলপমান হাতাৰে তললৈ সোমোৱাই দিব চেষ্টা কৰিছোঁ। তাৰপৰা মই এইখিনি লৰাই দিছোঁ আৰু প্ৰায় 10 মিনিটমান উতলাৰ পাছত এইখিনি মোৰ মাংস অলৰেডি এতিয়া ৰেডি হৈ গৈছে। এইখিনি মই এতিয়া খাব যাওঁ আৰু চাওঁচোন কেনেকুৱা লাগে বাকী। এই আছোঁ, আমাৰ চিকেন গ্ৰেভি অলৰেডি ৰেডি আছে। এতিয়া মই ধুনীয়াকৈ খাই লওঁ ন। মই ভাত লৈ লৈছোঁ আৰু এয়া ৰঙা ৰঙা যেন দেখিছে, সেইখিনি কমলা টেঙা আৰু গাজৰৰ চালাড হয়। মোৰ এটা ৰেচিপি অলৰেডি মোৰ ভিডিঅ' দিয়া আছে, আপোনালোকে জানিব পাৰে সেই চালাডটো কিদৰে ৰান্ধিছোঁ। সেই মাংসটো খাই ল'ম দেই আপোনালোকে। ৱাও, বঢ়িয়া হৈছে। আপোনালোকেও খাই চাবচোন, আৰু কেনেকুৱা হয় মোক কমেণ্ট কৰি জনাবচোন।